নমস্কাৰ মই সঞ্জীৱ নেৱাৰ আপোনালোকক মোৰ ইউটিউব চেনেল জে জি এ কম্পিউটাৰ এডুকেশ্যনলৈ স্বাগতম জনালোঁ এতিয়ালৈকে আমি ফাণ্ডামেণ্টেল কম্পিউটাৰৰ তিনিটা ভাগ আলোচনা কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চালে চাগৈ যদি কোনোবাই ভিডিঅ'টো চোৱা নাই তেনেহ'লে ভিডিঅ'ৰ তলত ডেছ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে লিংকটো ক্লিক কৰি ভিডিঅ'বিলাক চাই ল'ব তো আজি আমি পাৰ্ট ফ'ৰ ভাগটো আলোচনা কৰিম চাওঁ আহক পাৰ্ট ফ'ৰ ভাগটো প্ৰথমতে চাওঁ আহক প্ৰাইমেৰী ষ্ট'ৰেজ হাৰ্ডৱেৰ প্ৰাইমেৰী ষ্ট'ৰেজ হাৰ্ডৱেৰক দুটা ভাগত ভাগ কৰা হৈছে এটা হ'ল ৰেম আৰু আনটো হ'ল ৰোম ৰোম মানে ৰিডৰ্ণলি মেমৰি আৰু ৰেম মানে ৰেণ্ডম এক্সেছ মেমৰি ৰিডৰ্ণলি মেমৰি কম্পিউটাৰ ৰিডৰ্ণলি মেমৰিটো কম্পিউটাৰৰ ভিতৰত পাৰ্মানেণ্টলি ষ্ট'ৰ কৰা থাকে কম্পিউটাৰ পাৱাৰ যেতিয়া অফ কৰা হয় তেতিয়া ৰোমত থকা ডাটা প্ৰ'গ্ৰামখিনি ডি দি থৈ নাযায় কম্পিউটাৰ মেনুফেক্সাৰেৰে ৰোমত প্ৰগ্ৰামখিনি প্ৰভাইড কৰিব পাৰে এইটো এবাৰ কৰাৰ পিছত চেঞ্জ কৰা নহয় সেইকাৰণে আমি নিজৰ প্ৰগ্ৰেমখিনি নিজে ৰোমত দিব নোৱাৰোঁ ইয়াৰ পিছত চাওঁ আহক ৰেণ্ডম এক্সিছ মেমৰি ৰেম ৰেম এটা কম্পিউটাৰৰ ভিতৰতে পোৱা যায় ৰেম এটা টেম্প'ৰেৰি মেমৰি হয় এইটো চকবোৰ্ডৰ লগত তুলনা কৰিব পাৰি চকবোৰ্ডত যেনেকৈ আমি লিখোঁ লিখাৰ পিছত আমি পঢ়ি পেলাই মুচি দিওঁ ঠিক তেনেদৰে ইয়াতো ঠিক তেনেদৰে ৰেমক চকবোৰ্ডৰ লগত তুলনা কৰিব পাৰি ৰে কম্পিউটাৰ ৰেম এটা ৱৰ্কিং মেমৰি হয় ডাটা ৰিড হয় আৰু ইয়াত ৰাইট হয় ডাটা ৰিড আৰু ৰাইট হয় তাৰপিছত চাওঁ আহক ছেকেণ্ডেৰী ষ্ট'ৰেজ হাৰ্ডৱেৰ ছেকেণ্ডেৰী ষ্ট'ৰেজ আৰু অগ্ডাৰী ষ্ট'ৰেজ বুলি কোৱা হয় এইটো এটা এক্সটাৰ্ণেল মেমৰী হয় তাৰ চি পি ইউৰ ৱেৰ প্ৰগ্ৰামছ এণ্ড ডাটা কেন বি ষ্ট'ৰ্ড ফৰ ফিউচাৰ ইউজ অৰ্থাৎ আমি নিজৰ প্ৰগ্ৰামৰ ডাটাখিনি ফিউচাৰ ইউজৰ কাৰণে ব্যৱহাৰ কৰোঁ কম্পিউটাৰ দুটা কাৰণত ছেকেণ্ডেৰী ষ্ট'ৰেজ লাগে যেন প্ৰথমটো হ'ল ডি ৱৰ্কিং মেমৰি আপ ডি চি পি ইউ ইউজ লিমিটেড ইন চাইজ এণ্ড কেনেডাল জল্দি এমাউণ্ট অফ ডাটা ৰিকুৱাইৰ্ড অৰ্থাৎ আমি কম্পিউটাৰত যিখিনি প্ৰগ্ৰাম বনাওঁ সেইখিনি আমি ধৰক হাৰ্ড ডিস্কত ছেভ কৰোঁ যদি আমাৰ প্ৰগ্ৰামখিনি যিখিনি আমাৰ হাৰ্ড ডিস্কৰ কেপাচিটি আছে ধৰক আমাৰ হাৰ্ড ডিস্ক ফাইভ হাণ্ড্ৰেড জিবি আছে যদি আমাৰ হাৰ্ড ডিস্ক কেপাচটিতকৈ যদি প্ৰগ্ৰেমখিনি বেছি হৈ যায় ধৰক ফাইভ হাণ্ড্ৰেড জিবি এভভ হৈ যায় তেনেহ'লে আমি এটা এক্সট্ৰাইন হাৰ্ড ডিস্কৰ ব্যৱস্থা কৰিব লাগিব তো ছেকেণ্ডলি হ'ল ডাটাৰ প্ৰগ্ৰামখিনি ছেকেণ্ডেৰী ছেকেণ্ডেৰী ডাটা এণ্ড প্ৰগ্ৰামছ ইন ছেকেণ্ডাৰী প্ৰগ্ৰামছ ডো নত ডিচএবেল হোৱেণ্টি পাৱাৰ ষ্টাৰ্ণ অফ দাদাৰ প্ৰগ্ৰামখিনি যেতিয়া কম্পিউটাৰ অফ কৰে তেতিয়া ইয়াত শ্ব' নকৰে দা ছেকেণ্ডেৰী ষ্ট'ৰেজ ইজ নন ভলেটেল মেমৰী ইয়াক নন ভলেটেল মেমৰী বুলিও কোৱা হয় এইটো ইনফৰ্মেশ্যন তেতিয়াহে লষ্ট হয় যেতিয়া নেকি এইটো মচি দিয়া হয় অৰ্থাৎ ডিলিট কৰি দিয়া হয় তা মেগনেটি ডিচ হাৰ্ড দি ম'ষ্ট কমন টাইপ অফ ছেকেণ্ডেৰী ষ্ট'ৰেজ দা ছেকেণ্ড মেগনেটি ডিচ ছেকেণ্ডেৰী ষ্ট'ৰেজৰ কমন টাইপ ছেকেণ্ডেৰী ষ্ট'ৰেজ হয় দা দে মি বি আই ডা প্ৰি ডিছ হাৰ্ড ডিছক এইটো প্ৰফি ডিছো হ'ব পাৰে হাৰ্ড ডিছকো হ'ব পাৰে ইয়ে চাওঁ আহক মাদাৰ বৰ্ড দা মাদাৰ বৰ্ড প্ৰিণ্ট এটা প্ৰিণ্টেড চাৰ্কুইট ব'ৰ্ড হয় পি চি বি ত মাদাৰ মাদাৰ বৰ্ড কণ্টেণ্ট চি পি ইউ মেমৰি এণ্ড বেচিক কণ্টাৰ ফৰ্টি চিষ্টেম দি বেচিক কম্প'নেণ্টছ অফ মাদাৰ বৰ্ড আৰু গিভেন বিল কিছুমান মাদাৰ বৰ্ডৰ বেচিক কম্পনেণ্টছখিনি মাদাৰ বৰ্ডৰ তলত দিয়া আছে চাই লওক প্ৰথমতে চিপ চেট তাৰপিছত বায়' চিপ বায়'চ বেচিক ইনপুট এণ্ড আউটপুট ছিষ্টেম চি পি ইউ ইণ্টাৰফ্ৰাইজ মেমৰি চকেটছ পি এছ আব্লিক টু মাউচ কানেক্টৰচ ওৱান এক্স পি এছ আব্লিক টু কী বৰ্ড কানেক্টৰ ওৱান এক্স চিৰিয়েল চি অ' এম পৰ্ট কানেক্টৰছ টু এক্স পেৰেল পৰ্ট কানেক্টৰ ওৱান এক্স প্ৰফিট ডিছক ড্ৰাইভ কানেক্টৰ ওৱান এক্স আই ডি ই কানেক্টৰ টু এক্স এ জি পি শ্লট ওৱান এক্স পি চি আই শ্লটছ আই এছ এছ লট এছ ইউ এছ বি পৰ্ট টু এক্স মিনিমাম ফ'ৰ এক্স আৰু ছিক্স এক্স উইথ এক্সট্ৰা ইউ এছ বি এডাপ্টৰ কেবুল মাডাৰ ব'ৰ্ডৰ এটা ইমেজ দিয়া আছে চাই ল'ব মাডাৰ ব'ৰ্ডত প্ৰচেছৰো মাদাৰ বৰ্ড এটাই থাকে তো এইখিনি আমি পাৰ্ট ফ'ৰ ভাগটো আলোচনা কৰিলোঁ ইয়াৰ পিছত আমি পাৰ্ট ফাইভ ভাগটো আলোচনা কৰিম ভিডিঅ'টো চাই কেনেকুৱা লাগিল আপোনালোকে কমেণ্টত জনাব আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহিব ধন্যবাদ